হয় পরিকল্পনাটো এনেকুৱা যে মই দেখিছোঁ যে সমাজত বহুত এনেকুৱা যুৱক যুৱতী আছে উচ্চ শিক্ষিত সম্পন্ন শিক্ষাগত অৰ্হতা আছে কিন্তু কি কৰিব অহা দিনত কি কৰিব নিজক প্ৰতিষ্ঠা কৰাৰ কাৰণে কি কৰিব লাগিব তেনেকুৱা তেওঁলোকৰ অভিজ্ঞতা নাই আৰু তাৰ কাৰণে ডিপ্ৰেশ্যন টেনশ্যন হতাশাত ভুগি আছে বহুত যুৱক যুৱতী যাৰ বাবে মই আমাৰ মথনগুৰি সমষ্টিৰ 280গৰাকী তেনেকুৱা পষ্ট গ্ৰেজুৱেট গ্ৰেজুৱেট কমপ্লিট ইউথক লৈ পেলাই আজি এটা কাৰ্যসূচী লৈছিলোঁ ইয়াত প্ৰায় 280গৰাকী যুৱক যুৱতী অংশগ্ৰহণ কৰিছিলে তিনিজন ৰিচোৰ্চ পাৰ্চন আছিলে তেওঁলোকে জীৱনটোক কেনেকৈ পৰিচালনা কৰিব লাগে নিজৰ আত্মবিশ্বাস বৃদ্ধি কৰাৰ কাৰণে নিজক প্ৰতিষ্ঠা কৰাৰ কাৰণে এক দিগদৰ্শন দিছে আৰু আজি এই অনুষ্ঠানৰ জৰিয়তে যিসকল যুৱক যুৱতী ইয়াতে আছিলেও এই অনুষ্ঠানত আছিলে তেওঁলোকে উৎসাহ পাইছে তেওঁলোকৰ প্ৰশ্ন তেওঁলোকৰ যি উৎসাহ আমি দেখিব পাৰিছোঁ তেওঁলোকৰ কথা বতৰাত গম পাইছোঁ যে কিবা এটা তেওঁলোকে শিকিছে মানে নিজক নিজৰ আত্মবিশ্বাস বৃদ্ধি কৰা নিজৰ মানসিক চিন্তাধাৰাৰ বৃদ্ধি কৰা নিজে কোনটো ৰাস্তাত যাব লাগিব কি পথ অৱলম্বন কৰিব লাগিব তাৰ কাৰণে এক কিছু হ'লেও এটা মানে এই শিক্ষণ প্ৰশিক্ষণৰ এটা ব্যৱস্থা ইয়াতে কৰা হৈছিল আজি পৰৱৰ্তী সময়ত আমি চিন্তা কৰিছোঁ আৰু এনেকুৱা ধৰণৰ আমি মহিলাসকলক লৈ পেলাই এনেকুৱা এটি কাৰ্যসূচী হাতত ল'ম ভাবিছোঁ।